বন্ধুসকল, মই আকৌ এবাৰ আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ তথ্য লৈ। আৰু এই গুৰুত্বপূৰ্ণ তথ্যটো হ'ল যিটো আমাৰ 2019ৰ 10 নৱেম্বৰত হৈ যোৱা অসম টেট সম্পৰ্কে আমচোৰ দলে কি ক'লে। আহক আমি ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাওঁ। ছেকেণ্ড প্ৰশ্নটো হ'ল যে যিকেইটা কুৱেশ্যন দিয়া হৈছে সেইকেইটা কুৱেশ্যনত এটাও কুৱেশ্যন চিলেবাছৰ পৰা অহা নাই, চব আউট অফ চিলেবাছ হৈছে। থাৰ্ড আমাৰ এলিগেশ্যন আছে যে বহুতকেইটা কুৱেশ্যন ৰং দিয়া হৈছে। আৰু সবচেয়ে মেজৰ এলিগেশ্যন অসম গভৰ্ণমেণ্টৰ এগেইনষ্টত, এডুকেশ্যন ডিপাৰ্টমেণ্টৰ এগেইনষ্টত, যে আজিকালি ষ্টেট গভৰ্ণমেণ্টৰ চাকৰি হওক, চৰি, ষ্টেট গভৰ্ণমেণ্টৰ এক্সামিনেশ্যন হওক, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এক্সামিনেশ্যন হওক, ক'তো এনেকুৱা ক'তো নিয়ম নাই যে আপুনি আপোনাৰ নামখন লিখিব লাগে, ফটোটো লগাব লাগে, পাৰ্টিকুলাৰ এটা ৰোল নম্বৰ দিয়া থাকে এডমিট কাৰ্ডত, সেইটো ৰোল নম্বৰ দিব লাগে, আনচাৰ শ্বীটত সেইটো ৰোল নম্বৰ দি পেলাই ৰিজাল্ট আউট হয়। কিন্তু এইটো পাৰ্টিকুলাৰলি ষড়যন্ত্ৰ কৰি এইটো এডুকেশ্যন ডিপাৰ্টমেণ্টে ডিচাইড কৰিছে যে নামটো লিখিব লাগে, ফটোটো দিব লাগে, সেইটো যাতে পাৰ্টিকুলাৰলি এটা কমিউনিটিত ফেইল কৰিব পাৰে, পাৰ্টিকুলাৰ কোনোবা কমিউনিটিত ফেইল কৰাৰ কাৰণে সেইটো ডিচাইড কৰিছে যে সেইটো আনচাৰ শ্বীটটো লৈ পেলাই সেইটো চাব পাৰিব যে এইটো কোনটো কমিউনিটিৰ মানুহ হয়, ফটোখন চাই যাতে ডিটেক্ট কৰিব পাৰে যে এইখন এছ টি হয় না এছ চি হয় না মাইনৰিটি হয় না মেজৰিটি হয়, সেইটো লৈ পেলাই যাতে মেজৰিটি হওক মাইনৰিটি হওক পাৰ্টিকুলাৰ কোনোবা কমিউনিটিক ফেইল কৰাৰ কাৰণে সেইটো ষড়যন্ত্ৰ ইহঁতে কৰিছে। টোটেল আল্টিমেটলি এইটো অসম গভৰ্ণমেণ্টৰ এটা বিজনেছ, আমাৰ এই মানুহকেইটাৰ পৰা পইচা খোৱাৰ কাৰণে 300 কিমানকৈ ফিজ লৈছে, 5 লাখ কিমান পৰীক্ষাৰ্থীৰ পৰা, আপোনালোকে এই ডিগ্ৰীটো কৰি চাওক যে কিমান কৰোৰ কৰোৰ ইয়াত ঘটনা কৰিছে, কিন্তু এনেকুৱা এটা চিষ্টেম কৰিছে যাতে 95% ষ্টুডেণ্ট ফেইল হৈ যায়, সেইটো ফেইলৰ বেছিতে যাতে ইয়াতে পইচাটো লুটি ল'ব পাৰে, সেইটো ইয়াৰ উদ্দেশ্য। আমি এটা ধৰ্মচুটি কৰিছোঁ, আজি আমি এইটো ডিচি অফিচত মেমৰেণ্ডাম দিম, এটা সময়সীমা দিম আমি ডিচি চাৰক, গভৰ্ণমেণ্টক অসমত, যে সেইটো গভৰ্ণমেণ্টৰ মাজত যদি আমাৰ বস্তুখিনি ইহঁতে ৰেক্টিফাই নকৰে, ৰি এক্সামিনেশ্যনৰ ব্যৱস্থা নহয়, তেনেহ'লে আমি এইটো লৈ পেলাই গোটেই আমচুৰ পৰা গোটেই মানুহ লৈ পেলাই আমি এইটো অসম গভৰ্ণমেণ্টৰ এগেইনষ্টত, এডুকেশ্যন ডিপাৰ্টমেণ্টৰ এগেইনষ্টত কেছ কৰিম এইটো। চ' বন্ধুসকল, যদি এতিয়ালৈকে মোৰ এই ভিডিঅ'টো আপোনালোকে লাইক কৰা নাই তো লাইক কৰি দিয়ক, আৰু মোৰ এনেকুৱা নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগতে থাকক।